নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকক আসাম জব জনিন চেনেললৈ। ৰিচেণ্টলি পদ খালী হৈছে গুৱাহাটী মেডিকেল কলেজত, আৰু ইয়াত 300টা ষ্টাফ নাৰ্ছ পদ খালী হৈ আছে। আৰু যদি আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ জানিবলৈ বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। বন্ধুবান্ধৱীসকল, মই আপোনালোকক প্ৰথমতে জনাই দিওঁ যে ইয়াৰ লাষ্ট ডেটটো হৈছে 29 ফেব্ৰুৱাৰী হয়। আৰু যদি আপোনালোকে এই জবটোত এপ্লাই কৰিবলৈ ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে 29 ফেব্ৰুৱাৰীৰ আগতে যাতে এপ্লাইটো কৰি লয়। নেক্সট, আমি ইয়াৰ পদখিনি চাই লওঁ। নেম অফ পোষ্ট, ষ্টাফ নাৰ্ছ পদ খালী হৈ আছে। নাম্বাৰ অফ পোষ্ট, অনলি 300টা পদ খালী হৈ আছে। ইয়াত ইউআৰৰ বাবে আছে 123টা পদ, OBC আৰু MOBCৰ বাবে আছে 81টা পদ, SCৰ বাবে আছে 21টা পদ, ST/AHৰ বাবে আছে 15টা পদ, STPৰ বাবে আছে 30টা পদ, আৰু EWS কেণ্ডিডেটসকলৰ বাবে আছে অনলি 30টা পদ। নেক্সট, আপোনালোকে পে'টো লাভ কৰিব 14,000 টকাৰ পৰা 60,500 টকাৰ ভিতৰত, আৰু গেট পে'টো লাভ কৰিব 6,800 টকা পাৰ মন্থ। নেক্সট, এডুকেশ্যন কোৱালিফিকেশ্যনটো মেনশ্যন কৰা আছে। আপোনালোকে BSC নাৰ্ছিং কৰা হ'লে বা GNM কোৰ্ছ যদি কৰা আছে তেতিয়াহ'লে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। নেক্সট, ইয়াত এজটো মেনশ্যন কৰা আছে 18 ইয়াৰ্ছৰ পৰা 38 ইয়াৰ্ছৰ ভিতৰত আপোনালোকে এপ্লাইটো কৰিব পাৰে। নেক্সট, ইয়াত দিয়া আছে হাউ টু এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব, আৰু অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব আপোনালোকে 14 ফেব্ৰুৱাৰীৰ পৰা আৰু 29 ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকে অনলাইনটো কৰিব লাগিব। নেক্সট, আপোনালোকে অনলাইন কৰিবলৈ হ'লে ভিজিট কৰিব লাগিব www.gmchassam.gov.in অফিচিয়েল ৱেবচাইটটো, তাত গৈ আপোনালোকে ডাইৰেক্টলি অনলাইন যোগেদি এপ্লাই কৰিব পাৰিব। নেক্সট, আপোনালোকে এপ্লিকেশ্যন ফৰ্মৰ লগত জমা দিব লাগিব 2 কপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ, HSLC এডমিট কাৰ্ড, সকলোখিনি মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট, নাৰ্ছিং কাউন্সিল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন, আৰু চাৰ্টিফিকেট যদি কাষ্ট চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে দিব পাৰে। লগতে ইকনমিকেলি উইকাৰ ছেকশ্যন অৰ্থাৎ EWS চাৰ্টিফিকেট যদি আছে তেতিয়াহ'লে জমা দিব পাৰে। নেক্সট, আপোনালোকৰ PRC চাৰ্টিফিকেট যদি আছে তেতিয়াহ'লে আপোনালোকে জমা দিব লাগিব। নেক্সট, ইয়াৰ যোনটো অফিচিয়েল PDF হয় সেইটো মই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে জবটোৰ বিষয়ে সবিশেষ পঢ়ি ল'ব পাৰিব। আৰু অনলাইন যোগেদি যদি এপ্লাই কৰিবলৈ বিচাৰে তেতিয়াহ'লে আমাৰ অফিচিয়েল ৱেবছাইট assamjobs.in চাইটটোত ভিজিট কৰি অনলাইন যোগেদি আপোনালোকে ডাইৰেক্টলি এপ্লাই কৰিব পাৰিব। বন্ধুবান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকে এই ভিডিঅ' চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব, আৰু এই ভিডিঅ'টো বন্ধুবান্ধৱীসকলক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেধৰণৰ জব ৰিলেটেড নিউজ ডেইলি বেছত পাই থাকিবলৈ হ'লে এই চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি যাব, আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাই থাকিবলৈ নাপাহৰে। 15টা জব নিউজ মই আপোনালোকৰ উপস্থিত হ'ম। আজিলৈ ইমানেই, থেংক ইউ।